গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ মাছ আৰু জাতিলাও। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাওঁ। এনেদৰে কেতিয়াবা আপোনালোকক খাই চাবচোন, খাবলৈ বহুত সোৱাদ হয়। এতিয়া মই জাতিলাও এডোখৰ বাকলি গুচাই ধুই মেলি কাঁহীখনত থৈ ল'লোঁ। আৰু এখন প্লেটত পিঁয়াজ দুটা কাটি ল'লোঁ টুকুৰা টুকুৰে। আৰু এখন প্লেটত নহৰু আৰু আদা গুচাই ল'লোঁ। নহৰু আৰু আদাখিনি খুন্দনাত খুন্দি লওঁগৈ। এতিয়া মই প্লেট এখনত নিমখ, হালধি, তেজপাত, পাঁচফোৰণ, গৰম মছলা, ধনিয়া পাউডাৰ, চব্জি মছলা আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ উলিয়াই ল'লোঁ। এতিয়া মই বাতি এটাতে মাছখিনি ধুই মেলি থৈ ল'লোঁ। গেছতে কেৰাহীখন পাতি মেলি তেল দি লৈছোঁ। কেৰাহীখনত তেলখিনি গৰম হোৱাৰ পাছত মই পাঁচফোৰণ আৰু তেজপাত দুখিলামান দি দিছোঁ। এতিয়া মই ইয়াতে পিঁয়াজখিনি দি লওঁ। পিঁয়াজখিনি মই এতিয়া ৰঙচুৱাকৈ অকণমান দেৰি ভাজি লওঁ, গেছটো কম কৰি পিনি। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছত প্লেটত থকা গোটেইখিনি মছলা ঢালি ল'লোঁ। এতিয়া নহৰু আদাখিনি খুন্দি থোৱাখিনি ইয়াতে ঢালি ল'লোঁ। এইখিনি অকণমান দেৰি ভজাৰ পিছত মাছখিনি ইয়াৰ ওপৰতে ঢালি ল'ম। এতিয়া মই হাতাখনেদি মাছখিনি ইলুটি সিলুটি কৰি পিনি ভাজি লৈছোঁ। মাছখিনি অকণমান দেৰি ভজাৰ পিছত মাছখিনি উলিয়াই দিছোঁ প্লেট এখনত। কাটি থোৱা জাতিলাওখিনি ইয়াতে ঢালি লৈছোঁ। এইখিনি দিয়াৰ পাছত হাতাখনেদি লৰাই দিছোঁ। মই ইয়াত আজি আলু নাই দিয়া, আপোনালোকে যদি দিবলৈ মন কৰে দিবও পাৰে। অকণমান দেৰি জাতিলাওখিনি ভজাৰ পিছত পানী দি দিছোঁ। পানীখিনি দিয়াৰ পাছত ঢাকন লগাই পিনি ঢাকি থ'ম অকণমান দেৰি।
অকণমান দেৰি পিছত ঢাকনখন খুলি ইয়াতে মাছখিনি দি লৈছোঁ। মাছখিনি দিয়াৰ পাছত ঢাকনখন লগাই গেছটো কম কৰি উতলিবলৈ দিম এইখিনি। অকণমান দেৰি পিছত ঢাকনখন খুলি মেলি জাতিলাওখিনি ইমান ধুনীয়াকৈ সিজি গৈছে। ইয়াতে মই এতিয়া ধনিয়া অকণমান দি ল'ম। আৰু এয়া জাতিলাও আৰু মাছৰ চব্জিকণ হৈ গ'ল। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আছিলোঁ, বাই বাই।